নমস্কাৰ, মোৰ নাম শ্ৰীতৰাজ পদৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ঋতুৰাজ লাইফ এম ব্লগছ। আৰু আজি মোৰ কাষত কোন আছে হয়তো আপোনালোকে ধৰিব পাৰিছে। বৰ্তমান সময়ত পৰিচিত হৈ থকা এখন কিতাপ যাৰ নাম হৈছে নিৰিবিলি। ফেচবুকৰ পৰা আৰম্ভ কৰি বৰ্তমান কিতাপৰ দোকানত আৰম্ভ কৰি বৰ্তমান মানে সমগ্ৰ অসমত মানে প্ৰচাৰিত হৈ পৰিছে নিৰিবিলি নামৰ কিতাপখন, যোনখন আচলতে আমি আগত ৰাখি থৈছোঁ। আৰু এই নিৰিবিলি সৃষ্টিকৰ্তা মোৰ লগত বহি আছে কৌশিক নন্দন দা। এয়া হৈছে কৌশিক নন্দন দা, চিনাকি কৰি নমস্কাৰ। দিয়াৰ কথাই নাই, সকলোৱে চিনি পায়। কি ক'ব প্ৰথমতে? নিশ্চয়, প্ৰথমে তোমালৈ ধন্যবাদ জনাইছোঁ এইদৰে মোক বাছনি কৰি অনাৰ বাবে কথা পাতিবলৈ, আৰু লগতে সকলো পাঠকলৈ ধন্যবাদ জনাইছোঁ কিতাপখনক ইমান কম দিনৰ ভিতৰতে ইমানখিনি মৰম দিয়াৰ বাবে। হয়, এতিয়া আমি কথা পাতিম নিৰিবিলিৰ ওপৰত। তেন্তে বলো দিয়ে আজি আমাৰ বিশেষ ভিডিঅ'টো উপভোগ কৰোঁ। আৰু মোৰ লগত আছে কৌশিক নন্দন দা। আৰু প্ৰথমতে পৰিচয় জানি পাইছিম যে তোমাৰ ঘৰ ক'ত আৰু এতিয়া কিবা পঢ়াৰ লগত জড়িত হৈ আছে নেকি? নিশ্চয়, মোৰ ঘৰ নগাঁৱত, নগাঁৱৰ ডিফলুত মোৰ ঘৰ। আৰু মই BA BEd কমপ্লিট কৰিলোঁ তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰা। তাৰ আগতে স্কুল আৰু হায়াৰ ছেকেণ্ডেৰী নগাঁৱতে, জাতীয় বিদ্যালয় নগাঁও আৰু শংকৰদেৱ জুনিয়ৰ কলেজ। আৰু BA BEd কৰাৰ পিছত মই মাষ্টাৰ্ছ কৰিলোঁ তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰা এডুকেশ্যনত। এতিয়া আৰু এটা মাষ্টাৰ্ছ কৰি আছোঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ পৰা অসমীয়া বিভাগত। মোৰ লগত আছে এখন নিৰিবিলি, নিৰিবিলি কিতাপ। আচলতে ফেচবুকৰ পৰা আৰম্ভ কৰি বৰ্তমান এই কিতাপ আকাৰলৈ যি যাত্ৰা, যাত্ৰাটো ফেচবুকৰ অনলাইনৰ পৰা আৰম্ভ কৰি বৰ্তমান এখন হাতত ল'ব পৰা এখন কিতাপ। তলত লিখা আছে, ওপৰত লিখা আছে কৌশিক নন্দন বৰুৱা আপোনাৰ নাম। কি এই যাত্ৰাটো, যোনটো নিৰিবিলিৰ পৰা যাত্ৰাটো প্ৰথমতে কেনেকৈ মনত আহিল যে ফেচবুকৰ দ্বাৰা জনসাধাৰণৰ মাজত আপোনাৰ কিবা মনৰ ভাৱ এটা প্ৰকাশ কৰোঁ, কেনেকৈ আহিল? আচলতে কথাটো এনেকুৱা যে যিহেতু সৰুৰ পৰাই কিতাপ পঢ়ি ভাল পাওঁ, কিন্তু লিখাৰ পৰিকল্পনা নাছিলে। যেতিয়া তেজপুৰ বিশ্ববিদ্যালয়ত গৈছিলোঁ, আৰু মই আগতেও কৈছোঁ বহুততে যে কেম্পাছ নভেলো তেতিয়া খুব পঢ়িছিলোঁ নহয় হায়াৰ ছেকেণ্ডেৰী স্কুলত থাকোঁতে, তেতিয়া সেই বস্তুটো আহিছিলে যে তেজপুৰ বিশ্ববিদ্যালয়ৰ ওপৰত কিয় এখন কেম্পাছ নভেল নাই, য'ত নেকি ইমান ধুনীয়া সমল থকাৰ পাছতো। আৰু তেতিয়াই সেই সময়তে লাহে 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 কিছুমান কাহিনী বা লগ পোৱা কিছুমান ব্যক্তি, সেই সকলোবোৰৰ একলগ কৰি এটা জুমুঠি বনাই পেলাই যেন কাহিনী এটা মোৰ নিজৰ মনতে গৈ আছিলে। আৰু 2019ৰ পৰা লিখিবলৈ আৰম্ভ কৰিছিলোঁ, কিন্তু ফেচবুকত দিয়াৰ কথা তেতিয়া ভবা নাছিলোঁ। আৰু এই ক্ষেত্ৰত মই ইন্দ্ৰাণী শৰ্মা বাক ধন্যবাদ জনাব লাগিব। বাৰ JEC যিটো কাহিনী, মই কাহিনীটোৰ কথা ক'বলৈ নাযাওঁ, কিতাপৰ কথা ক'বলৈ নাযাওঁ, কিন্তু তেওঁ এটা বিশ্বাস দেখুৱাইছিল সেই সময়ত যে ফেচবুকতো মানুহে পঢ়ে, পঢ়িব, ফেচবুকতো মানুহে পঢ়িব। আৰু ফেচবুকত এনেই আমাৰ কি হয় যে ফটো আপলোড কৰা, ভিডিঅ' আপলোড কৰা বা কিছুমান বিতৰ্ক, সেই সকলো বাদ দিওঁ যে ফেচবুকতো মানুহে পঢ়া শুনা কৰে, সেই বস্তুটোৰ পৰা সেই বিশ্বাসটো আহিছিলে। আৰু তেতিয়া মই ভাবিছিলোঁ যে এৰি চাওঁ কি হয়। আৰু খুব কম সময়ৰ ভিতৰতেই, যিহেতু মই একেবাৰে নতুন মুখ, অচিনাকি মুখ এখন, তাৰপিছতো যে সেই মানুহখিনিয়ে পঢ়ি প্ৰতিদিনাই মোক উৎসাহ যোগাই মেছেজ কৰি হওক বা কমেণ্ট কৰি হওক, তেনেকৈ কাহিনীটো আচলতে আগবাঢ়িল আৰু আজি সকলোৰে সন্মুখত। হয়, কিতাপখনৰ নাম হৈছে নিৰিবিলি আৰু ফেচবুকতো এতিয়া আপুনি লিখিবলৈ আৰম্ভ কৰিছে নিৰিবিলি। মই যিমানখিনি জানিছোঁ, যিমানখিনি পঢ়িছোঁ, গম পাইছোঁ যে নিৰিবিলি তেজপুৰ ইউনিভাৰ্চিটিৰ এখন ঠাইৰ নাম আছে। হয় হয়। কেনেকৈ আচলতে মন গ'ল যে সেই ঠাইখনক লৈ এটা মানে উপন্যাস আকাৰে যাতে প্ৰকাশ কৰা, সেই ঠাইখনৰ কি কি এনে কি আছে যে নিৰিবিলি যে ঠাইখন? আচলতে তেজপুৰ বিশ্ববিদ্যালয়ৰ প্ৰত্যেক টুকুৰা ঠাইৰে এটা স্বকীয়তা আছে। সেয়া লাগিলে নিৰিবিলিয়ে হওক, এমিনিটিয়ে হওক বা এচেঞ্চিয়েল বুলি আছে, এচেঞ্চিয়েলেই হওক, মানে গোটেইখিনি ঠাই, তোমাৰ গোটেই চৌহদটোৱে ফটোজেনিক আচলতে ক'বলৈ গ'লে। সকলোৰে এটা সুকীয়া মাদকতা আছে, সকলোৰে কিছুমান বেলেগ বেলেগ বৈশিষ্ট্য আছে। নিৰিবিলিৰ পৰিৱেশটো এচেঞ্চিয়েলৰ লগত নিমিলে, এচেঞ্চিয়েলৰ এটা হুলস্থুলীয়া পৰিৱেশ এটা হয়, ঠিক সেইদৰে এমিনিটিৰ পৰিৱেশটো অকণ বেলেগ বা হোষ্টেলৰ সন্মুখৰ পুলবোৰৰ পৰিৱেশটো বেলেগ। তাৰ ভিতৰত একেবাৰে শান্ত বুলি যদি ক'ব পাৰি, সেই নিৰিবিলিৰ পৰিৱেশটো, ভিচি ছাৰৰ বঙলাটোৰ সন্মুখৰ যিখিনি ঠাই, পুখুৰীটোৰ পাৰৰ সেই ঠাইখন খুব বেছি শান্তি, মানে প্ৰশান্তি বিৰাজমান বুলি ক'ব লাগিব। আৰু মই শেহতীয়াভাৱে গম পাইছোঁ সেই ঠাইটুকুৰাৰ নাম হেনো দিছিল অমৰজ্যোতি চৌধুৰী ছাৰে। এবাৰ যেতিয়া হেৰিত গৈছিলোঁ গ্ৰন্থমেলাত, ছাৰক লগ পাইছিলোঁ, তেতিয়া ছাৰে কৈছিলে যে, ছাৰ যেতিয়া তাত আছিলে তেজপুৰ বিশ্ববিদ্যালয়ত, তেতিয়া সেই ঠাইটুকুৰা মানে নিৰ্মাণ হৈছিলে আৰু ছাৰে নামাকৰণ কৰিছিলে নিৰিবিলি নামটো। আৰু নিৰিবিলি শব্দটোৰ অৰ্থ আমি জানো খুব শান্ত, নীৰৱ পৰিৱেশ এটা, শান্ত প্ৰশান্তিৰ পৰিৱেশ এটা। আৰু ইয়াত যিটো কাহিনী আছে, সেই কাহিনীটো ৰাইজে পঢ়াসকলে হয়তো গমো পাব যে খুব শান্ত এটা কাহিনী, খুব তেনেকুৱা কোনো
মানে উদন্ততা নাই বা তেনেকুৱা ধৰণৰ হেৰি নাই, খুব শান্ত এটা কাহিনীৰে গৈছে তাৰমানে। গতিকে মই ভাবিছিলোঁ যে সেই নিৰিবিলি শব্দটো সেই কাহিনীটোতো খুব ধুনীয়াকৈ খাপ খাব, আৰু যিহেতু নিৰিবিলি নামৰ ঠাই টুকুৰাও আছে, মানে ক'ত আছো মই নিৰিবিলিত আছোঁ এই ধৰণে কথা চলি থাকে তেজপুৰ বিশ্ববিদ্যালয়ৰ মাজত, সেইকাৰণে মিলিব যেন লাগিল আৰু ৰাইজেও নামটো পচন্দ কৰিছে। হয়, আচলতে তেজপুৰ ইউনিভাৰ্চিটি পঢ়িবলৈ যাওঁতে এই কল্পনাটো মনত আহিল নে তাতে সৃষ্টি কৰি ওলোৱাল নে আগতেই মন আছিল যে এনেকুৱা এটা কাহিনী মনত ভাব নে যে মানে কেনেকুৱা ভাবিলোঁ? নাই নাই, মই পঢ়িবলৈ যোৱাৰ আগতে সেইটো ভবা নাছিলোঁ। ইভেন তেতিয়া মই আনকি লেখা মেলাৰ লগতো বৰ বিশেষ জড়িত নাছিলোঁ। লিখা মেলা মানে কি আৰু, স্কুলত থাকোঁতে ৱাল মেগাজিনৰ কাৰণে, প্ৰাচীৰ পত্ৰিকাৰ কাৰণে লেখা বিচাৰে, তেতিয়া লেখা দিওঁ, এটা দুটা হয়, বা কেতিয়াবা কোনোবা মেগাজিনত আগতে জিজ্ঞাসত হওক বা তেনেকুৱা দুখন এখনত ওলাইছে কেতিয়াবা, কিন্তু তাতকৈ বেছি বিশেষ লেখা মেলাৰ প্ৰতি সেইটো নাছিলে। তেজপুৰ বিশ্ববিদ্যালয়ত যোৱাৰ পিছত কিছুমান তাৰে ডিপাৰ্টমেণ্টেল কিছুমান মেগাজিন আছে, তাত কেতিয়াবা লেখা হয়, বা হোষ্টেলৰ কিছুমান কম্পিটিশ্যনত ৱাল মেগাজিনত লিখা হয়। 2017 মোৰ কবিতা এটা, আমাৰ তাৰে হোষ্টেলবোৰক লৈ কবিতা এটা যিটো মই ইয়াত সন্নিৱিষ্ট কৰিছোঁ, সেই কবিতাটো অকণমান তাত চৰ্চা হৈছিলে, মানে তাত বহুতে কৈছিলোঁ যে কবিতাটো ভাল হৈছে শুনি মানে, আৰু তাত যিখন সৃজন বুলি আমাৰ মেগাজিন ওলায়, যদি মোৰ ভুল হোৱা নাই নামটো, তেজপুৰ বিশ্ববিদ্যালয়ৰ অফিচিয়েল মেগাজিন, তাতো সেই কবিতাটো প্ৰকাশ পাইছিলে। আৰু তেতিয়া মই নিজে অকণমান বিশ্বাসটো আহিছিল যে ক'ৰবাত হয়তো মই অকণমান লেখা মেলা কৰিব পাৰিম। তেতিয়াৰ পৰাহে অকণ অকণকৈ লিখিবলৈ লৈছিলোঁ, কেতিয়াবা ফেচবুকতে হওক বা কেতিয়াবা এনেই লিখি পেলাই লগৰ ল'ৰা ছোৱালীক দেখুৱাই হওক, তেনেকৈ তেনেকৈ লিখিবলৈ যেতিয়া শেষ হ'বৰ হৈছিল, সেই মোৰ BA BEd 4 বছৰ শেষ হ'বৰ হৈছিল, তেতিয়া আৰম্ভ কৰিছিলোঁ কাহিনীটো। কিন্তু তাৰ আগতে তেনেকুৱা কোনো ধৰণৰ পৰিকল্পনা নাছিল। হয়, যিহেতু নিৰিবিলি কাহিনীটো এটা প্ৰেমৰ কাহিনী, হয় হয়, এটা প্ৰেমৰ কাহিনী, তাত সন্ধ্যা, অনুৰণ এনেকুৱা দুটা কেৰেক্টাৰ আছে, যোনটো এটা প্ৰেমৰ লগত জড়িত কাহিনী, যে সন্ধ্যা আৰু অনুৰণ যোনটো দুটা কেৰেক্টাৰ এটা ভাল হেৰি আছিল, সেইটো বস্তুটো নিজৰ লগত জড়িত আছিল নে কল্পনা কৰা নে কলেজত দেখি থকা এটা কাহিনী আছিলে? প্ৰথমতে এটা কথা অৱশ্যে ক'ব লাগিব যে নিৰিবিলি কেৱল প্ৰেমৰ কাহিনী নহয়, সন্ধ্যা আৰু অনুৰণৰ কাহিনীৰ লগতে তাত আন কিছুমান বাস্তৱিক ঘটনাও জড়িত হৈছে, সেয়া লাগিলে কা আন্দোলনী কোৱা বা কৰোণাৰ সময়ৰ কথাই কোৱা, প্ৰেমৰ সুবাহটো আছে, মূল কাহিনীটো হয়তো প্ৰেমেৰে আগবাঢ়িছে, কিন্তু সেই বস্তুটো সম্পূৰ্ণ কল্পনা আচলতে, সেইটো মোৰ লগততো জড়িত নহয়, কাৰণ মোৰ লগত জড়িত হ'লে সেইটো আত্মজীৱনী হ'লহেঁতেন, সেইটো নহয়। আৰু হয়, তেনেকুৱা ধৰণৰ বহুত কাহিনী আমি চৌপাশে দেখি থাকোঁ, আৰু সেইটো মই এইটো নাভাবোঁ যে কেৱল তেজপুৰ ইউনিভাৰ্চিটিতেহে আছে, সেইটো সকলোতে থাকে, সেইটো আজি নগাঁও কলেজতো তেনেকুৱা হয়তো কাহিনী থাকিব পাৰে, বা গুৱাহাটী ইউনিভাৰ্চিটিতো থাকিব পাৰে, ডিব্ৰুগড় ইউনিভাৰ্চিটিতো থাকিব পাৰে, নহয়? গতিকে সেইটো এটা কল্পনাৰ কাহিনী, আৰু মই ভাবোঁ সেই কাহিনীটোৰ মাজত সকলোৱে ক'ৰবাত নহয় ক'ৰবাত নিজক অলপমান বিচাৰি পাব, কাৰণ প্ৰেমৰ এটা সময়টোতো সকলোৱে পাৰ কৰোঁ, নহয়? প্ৰেমৰ সেই ফাগুনৰ দৰে সময়খিনি সকলোৰে জীৱনত আহে অলপ সময়ৰ বাবে হ'লেও, গতিকে সেই বস্তুটো ক'ৰবাত বিচাৰি পাব, কিন্তু এওঁলোকক লৈ কাহিনীটো লিখিছোঁ বা মোৰ জীৱনত হোৱা এই বস্তুটো লৈ কাহিনীটো লিখিছোঁ সেইটো নহয়। যেতিয়া ফেচবুকত আৰম্ভ কৰিলে, লাহে লাহে আপলোড দিলে, লিখি লিখি যেতিয়া মানে এটা ষ্টেপ বাই ষ্টেপ আৰম্ভ হৈ গৈ থাকিল, তেতিয়া সঁহাৰিবোৰ পাই গৈ থাকিলে, যে সেই সঁহাৰিটো কেনেকুৱা আছিলে, যে কাহিনীটোৰ ওপৰতে মানে কমেণ্টবোৰ দিছিলে বা আপুনি লগ পালে কৈছিলে, কেনেকুৱা আছিলে সেইটো সময়? সেইটো সেই সঁহাৰিটো খুব ভাল আছিলে, আৰু লগতে আজি কিতাপখন ওলোৱাত সেই সঁহাৰিটোৰে যথেষ্ট প্ৰভাৱো পেলাইছে, কাৰণ নিৰিবিলিৰ কাহিনীটো আৰম্ভ কৰোঁতে মই কেতিয়াও ভবা নাই যে মই 8 মাহ এনেকৈ লিখি থাকিব পাৰিম, কাৰণ সেই সময়টোত মোৰ ডিজাৰ্টেশ্যনৰ কাম চলি আছিলে, মই মাষ্টাৰ্ছ মোৰ লাষ্ট ছেমিষ্টাৰ আছিলোঁ, ডিজাৰ্টেশ্যনৰ কাম চলি আছিল, দিনত অনলাইন ক্লাছ থাকে, মানে সকলোৱে কিবা কিবি কৰিছিল, আৰু লকডাউনটো এইখিনিতে লকডাউনক ধন্যবাদো দিব লাগিব, বহুতখিনি প্ৰডাক্টিভ কাম হৈছিল সেই সময়ত, কিন্তু গতিকে সেই সকলোৱে কিবা কিবি কৰি আছিল, মানে ময়ো আৰম্ভ কৰোঁ, কিন্তু সেই বস্তুটো যে এইদৰে মানে চলি গৈ থাকিব আৰু স্থায়ী ৰূপ এটা পাবগৈ, সেইটো মই তেতিয়া একেবাৰে ভবা নাই, একেবাৰে প্ৰকাশৰ কথাও ভবা নাই। প্ৰথম 40-50টামান খণ্ডত যোৱাৰ পিছত তেজপুৰ বিশ্ববিদ্যালয়ৰ কেইগৰাকীমান প্ৰবক্তা, তেওঁলোকেও মোক ফোন কৰি পেলাই কৈছে যে কৌশিক, কাহিনীটো ভাল হৈছে, তুমি লিখাটো ভাল কৰিছা, অকণমান আৰু গুৰুত্ব দি পেলাই তুমি লিখা, হয়তো এইখন এখন খুব সুন্দৰ কিতাপ হ'বগৈ পাৰে আহিব লগা দিনত, আৰু আন কিছুমান ডাঙৰ মানুহেও মোক মানে কৈছিলে, উৎসাহ জগাইছিলে, গতিকে সেইফালৰ পৰা তেওঁলোকৰ সঁহাৰিখিনি বা সেই সাহসখিনিৰ অবিহনে কিন্তু সম্পূৰ্ণ নহ'লেহেঁতেন, সেইটো ক'ব লাগিব। যিহেতু মানুহে কিতাপখন পঢ়িছে নাই বা ফেচবুকৰ পষ্টবোৰ পঢ়িছে বা PDFবোৰ ওলাইছে হোৱাটছএপত, সেইবোৰ পঢ়িছে, যদি আজি লাইভ আপোনাৰ ওচৰৰ পৰা যদি সেই সন্ধ্যা আৰু অনুৰণৰ কিবা এটা চিন, কিবা এটা কথা যদি অকণমান আপুনি কৈ দিয়ে, মানে কাহিনীটো মানে সংলাপৰ ধৰণে,
এনেকুৱা কাহিনী ধৰি লওক যোনটো আজি সেইটো বহুত ফেমাছ হৈছিল ধৰি লওক সেই পাৰ্টখন সেই পাৰ্টটো পঢ়ি মানুহ বহুত ভাল পায়। হয় আচলতে সন্ধ্যা অনুৰণৰ দৃশ্যবোৰ বহুতে ভালো পাইছিলে আৰু বিশেষকৈ সেই স্কুল বা কলেজৰ ছাত্ৰ ছাত্ৰীসকলে। তাৰে কেনেকুৱা অকণমান এটা দৃশ্য এনেকুৱা আছিলে যে সন্ধ্যাক অনুৰণে হোষ্টেলত থ'বলৈ যায়, ৰাতি কুঁৱলী শুনা ৰাতি এটা থ'বলৈ গৈ থাকে, যাওঁতে নিয়ৰ পৰি থাকে, কিবা কিবি কথা পাতি গৈ থাকে, সিহঁতৰ শেষ খবৰ হয় তাৰমানে যে 5 বছৰ হ'ল। তেতিয়া সন্ধ্যাই মানে কয়ো যে 5 বছৰ হ'ল, আমি যাবৰে হ'ল, তোমাৰ এতিয়াও মোক ক'বলৈ একো নাই নে? তাৰপিছত তেতিয়া প্ৰথমতে অনুৰণে কয় যে নাই, সেইবুলি কৈ সিহঁত গৈ পায় হোষ্টেলৰ গেটখন খুলি তাই ভিতৰলৈ যাবলৈ লওঁতেই অনুৰণে মানে মাতে সন্ধ্যা শুনা। তাৰপিছত তাই যেতিয়া ঘূৰি চায় তেতিয়া অনুৰণে মানে সেই এটা সংলাপ দিয়ে। সেই সংলাপটো আচলতে বহুতেই ফেচবুকত লিখিছিলোঁ, মানে ৰাইজৰ প্ৰিয় সংলাপটো, যে মই নকলোৱে জেনিবা, তুমি কিন্তু নুবুজাকৈ নাথাকিবা। সেই সংলাপটো সকলোৰে প্ৰিয় আৰু মোৰো সেই সংলাপটো অলপ ভাল লাগে। ভাল লাগে আৰু যোনটো আমি কহিলোঁ, আপুনি যোনটো কাহিনীটো ফেচবুকৰ পৰা আৰম্ভ কৰি বৰ্তমান কিতাপলৈকে, মইও কৈছোঁ যে এই কাহিনীটোত নিজে লিখি থকাৰ সময়ত অনুভৱ কৰিছিল নেকি যে কাহিনীটো কিবা এটা জীয়াৰ ভাৱ এটা আছে, তাত প্ৰাণ পাব পৰা এনেকুৱা কিবা? অনুভৱ তেনেকুৱা ধৰণৰ নাই, কিন্তু এটা কথা মই ক'ব পাৰোঁ যে এই কাহিনীটো মই খুব সততাৰে লিখিছোঁ, কাৰণ সেই বস্তুটোৰ লগত যে আন কিহবাৰ মিশ্ৰণ বা আন কিহবাৰ সেইটো একেবাৰে নাছিলে। কাৰণ আৰু সেই 8 মাহ সময় মই আন কিতাপো পঢ়া মই বাদ দিছিলোঁ, কাৰণ এনেকুৱা যাতে নহওক মোক বহুতে কৈছিলোঁ যে বেলেগ কিতাপৰ চৰিত্ৰ বা বেলেগ কিতাপৰ কিবা বস্তু যাতে ইয়াত সেই বস্তুবোৰে যাতে ইয়াত প্ৰভাৱ নেপেলায়, সম্পূৰ্ণ মই নিজে অনুভৱ কৰিয়ে লিখিছিলোঁ। সেইখিনি কথা অন্ততঃ বিশ্বাসেৰে মই ক'ব পাৰোঁ। আজি নিৰিবিলিৰ কাহিনীটো বহুতে অপচন্দও কৰিব পাৰে, সেইটো সাধাৰণ কথা, মানুহৰ পচন্দ অপচন্দ বেলেগ বেলেগ থাকে, কিন্তু মই লিখাখিনি খুব নিজেই মই সেই চৰিত্ৰবোৰ হৈ লিখিছিলোঁ। মানে লিখি থকাৰ সময়ত ক'ৰবাত কেতিয়াবা মই সন্ধ্যা হওঁ, কেতিয়াবা মই নিজে অনুৰণ হওঁ, নিজেই নিজৰ সৈতে কথা পাতোঁ, ঠিক সেইদৰে লিখিছিলোঁ। আৰু হয়তো মানুহে সেই বস্তুটোৰ কাৰণে এটা জীয়া কাহিনী পাইছে যেন মোৰ অনুভৱ হয়। হয়, বহুতখিনি কথা গম পালোঁ নিৰিবিলিৰ ওপৰত। আকৌ কৈছোঁ যে ফেচবুকৰ পৰা আৰম্ভ কৰি বৰ্তমান কিতাপসকলে প্ৰকাশ পালে, আৰু যদি মই কৌশিকদাৰ ওচৰলৈ আহি যদি প্ৰেমৰ সংজ্ঞাটোকে নুশুনো তে নহ'ব, যে আপোনাৰ মুখৰ পৰা যে মানে আপোনাৰ অনুভৱ কেনেকুৱা যে প্ৰেমৰ সংজ্ঞাটো কেনেকুৱা হ'ব লাগে? এতিয়া কিবা এটা যেন ডেফিনেশ্যন সোধে কামো মোৰ বিভিন্ন ব্যক্তিৰ ইণ্টাৰভিউ লওঁ, লৈ পেলাই তেওঁলোকৰ পৰা জানো যে প্ৰেমৰ সংজ্ঞা আপুনি কি ক'ব, বেলেগে বহুত কয়, কিন্তু আজি আপোনাৰ পৰা শুনিম যে প্ৰেমৰ সংজ্ঞা কি। প্ৰেমটোতো আচলতে আমি সকলোৱে জানোৱেই জীৱনৰ মূলেই হৈছে প্ৰেম। শ্ৰীকৃষ্ণই কৈ গৈছিলে সেইটো কথা যে প্ৰেম নোহোৱাকৈ জীৱন নহ'ব, জীৱনৰ মূল প্ৰেম, মূল আধাৰ প্ৰেম। কিন্তু এইটো কথাও সঁচা যে প্ৰেম মানে গোটেই জীৱন নহয়, কিন্তু জীৱনৰ এক মূল আধাৰ বুলি ক'ব পাৰি। কিন্তু মই এটা বস্তু ভাবোঁ যে প্ৰেমৰ সংজ্ঞা সেইটোৱেই যে ইয়াৰ কোনো সংজ্ঞা নাই, কোনো সংজ্ঞা নাই। আজি মোৰ কাৰণে প্ৰেম যেনেকুৱা তোমাৰ কাৰণে তেনেকুৱা নহ'বও পাৰে, সেইটো স্বাভাৱিক। আমি মানুহবোৰে ভুল ক'ত কৰোঁ যে মই প্ৰেমক এনেকৈ ভাবোঁ বা এনেকৈ মই লৈছোঁ, তুমি যদি তেনেকৈ নোলোৱা তুমি মোৰ কাৰণে কিয় অস্বাভাৱিক কিবা এটা, সেইটো নহয় আচলতে। মোৰ কাৰণে আজি যদি মোৰ কথা কোৱা, মোৰ জোনবাইৰ লগত মোৰ দুৰ্বাৰ প্ৰেম, মোৰ ঘৰৰ আগফালে থকা দেৱদাৰু দুজোপাৰ লগত মোৰ দুৰ্বাৰ প্ৰেম, কেতিয়াবা সাৱতি থাকোঁ, মোৰ পদূলিত থকা দুজোপা গোলাপ, এজোপা ৰঙা এজোপা বগা, সেই দুজোপাৰ লগত মোৰ প্ৰেম, ৰাতিপুৱা উঠিয়ে চাওঁ সিহঁতৰ মুখ। গতিকে মোৰ প্ৰেমৰ সংজ্ঞাটো তেনেকুৱা। তোমাৰ বাবে হয়তো প্ৰেমৰ সংজ্ঞা তোমাৰ প্ৰেয়সী হ'ব পাৰে বা সকলোৰে বাবে ভিন ভিন হয়, নহয়? গতিকে প্ৰেম বস্তুটো এনেকুৱা এটা বস্তু যিটো কোনো বয়স বা কোনো বয়সেই হওক, কোনো সময়েই হওক, কোনোবা লিংগই হওক, একো বস্তু তাত মেটাৰ নকৰে তাৰমানে। আনকি এইটোও মেটাৰ নকৰে যে তুমি প্ৰেমত পৰা মানুহগৰাকী জীয়াই আছে নে নাই, তেনেকুৱা এনেকুৱা কোনোবা যে যাৰ কোনো অস্তিত্ব নাই। এতিয়া উপন্যাসৰ চৰিত্ৰ এটা, সেই উপন্যাসৰ চৰিত্ৰৰ লগতো মানুহৰ হ'ব পাৰে প্ৰেম, যিটো চৰিত্ৰৰ কোনো বাস্তৱ ভিত্তি নাই, বাস্তৱ অস্তিত্ব নাই। গতিকে সেই বস্তুটো আচলতে তেনেকুৱা এটা মুক্ত বস্তু এটা। হয়, এতিয়া ধৰি লওক কোনোবাই যদি প্ৰেমৰ ইতিহাস জানেও, প্ৰেম কি জানেও, জনাৰ ওপৰতো তেওঁলোকে কল্পনা কৰে যদি এনেকুৱা ধৰণৰ প্ৰেম এটা কৰিব পৰা হ'লে, এনেকুৱা যদি প্ৰেমটো হ'লহেঁতেন, আমাৰ বস্তু এনেকুৱা হ'লহেঁতেন, এটা মানে পৰিকল্পনা থাকে নহয়, নিজৰ যিমানে থাকে এটা পৰিকল্পনা থাকে, তাৰ ওপৰৰ পৰা কিবা পৰিকল্পনা আছিল নেকি যে বস্তুটো এনেকুৱা হ'লহেঁতেন, চাই কেনেকুৱা লাগিলহেঁতেন? নাই নাই, তেনেকুৱা ধৰণৰ পৰিকল্পনা বিশেষ নাই। আচলতে পৰিকল্পনা কি, মানুহে আচলতে প্ৰত্যাশাৰে তেনেকুৱা নিজৰ কাহিনী জন্ম দি লয়। নাই, তেনেকুৱা পৰিকল্পনা একেবাৰে নাই। আৰু সকলোৱে জানিও মই আগতেও কৈছোঁ যে মোৰ বাস্তৱ জীৱনত কিন্তু মোৰ প্ৰেমৰ অভিজ্ঞতা নাই, যিটো মানুহৰ লগত হোৱা প্ৰেমৰ কথা কয়। গতিকে সেই বস্তুটো মোৰ যিহেতু নাই, গতিকে তেনেকুৱা পৰিকল্পনা বিশেষ নাই। কিন্তু মই সকলোৱে যেনেকৈ নিজৰ, তুমি ক'লা নিজৰ কিছুমান কাহিনী থাকে, ময়ো তেনেকৈ বিচাৰোঁ যে
এই প্ৰেম বস্তুটো হয়তো এনেকুৱাহে মোৰ মতে হ'ব লাগে, যিটো মানুহৰ মাজত হোৱা প্ৰেমটো, ডেকা গাভৰুৰ মাজৰ প্ৰেমটো, সেই বস্তুটোৱে মই নিৰিবিলি লিখিয়ে থৈছোঁ। অঁ, গতিকে মোৰ মতেৰে সেই বস্তুটো চাগে এনেকুৱা হয়। কিন্তু মই এইটো ক'ব নোৱাৰোঁ যে এইটোৱেই শুদ্ধ বা এইটোৱে শাশ্বত বুলি মই ক'বলৈ নাযাওঁ। বেলেগৰ মতে হয়তো ক'ব যে এইটো নহয়, এইটো ভুল। বা নিশ্চয় সকলোৰে দৃষ্টিভংগী বেলেগ বেলেগ। আজি ইয়াত মই ছিক্স এটা লিখিলে তুমি নাইন দেখিবা, নহয়? গতিকে কথাটো তেনেকুৱা ধৰণৰ। কিন্তু মই ক'ৰবাত ভাবোঁ যে এনেকুৱা হোৱাটো উচিত নেকি, গতিকে সেইখিনি মই ইয়াত লিখিয়ে থৈছোঁ, ৰাইজে পঢ়িলে গম পাব। হয়, যিহেতু নিৰিবিলি প্ৰকাশ পালে, আৰু ভৱিষ্যত পৰিকল্পনা আছে নেকি যে এনেকুৱা কিতাপ উলিয়াই যাম? নিশ্চয় নিশ্চয় পৰিকল্পনা আছে, কাৰণ এতিয়া এনেকুৱা হৈ গৈছে লিখাটো এক নিচা, নিচা উশাহৰ দৰে হৈ গৈছে শব্দবোৰ। গতিকে পৰিকল্পনা নিশ্চয় আছে, কিন্তু তাৰ আগতে অকণমান মানসিক জিৰণিও লাগিব, সময় ল'ম অলপ। কিন্তু এই বস্তুটো, এই যাত্ৰাটো অব্যাহত ৰাখিম বুলি নিজকে কথা দিছোঁ। হয়, আৰু আমি আচলতে খুব ধুনীয়া এটা জেগাত বহি আছোঁ আচলতে। হয়, মই এতিয়া কণ্টেক্ট কৰিলোঁ যে ক'ত লোৱা হয়, তেতিয়া তেওঁ ক'লে যে দা বুক নুকত। আৰু মই দা বুক নুক আজি আহিলোঁ সন্ধিয়া সময়ত, আহি পেলাই যোনটো পৰিৱেশটো, আচলতে দা বুক নুকৰ যোনটো পৰিৱেশটো, তাৰ যোনটো পৰিৱেশ আচলতে খুব, আচলতে পঢ়াৰ পৰিৱেশ, সঁচা কথা, পঢ়াৰ পৰিৱেশ যোনটো লাগে, হাই হুৰুমি নাই, শান্তি পৰিৱেশ খুব ধুনীয়াকৈ আচলতে সৃষ্টি কৰা হৈছে। মই দেখাম বাৰু কি ক'ব, এই দা বুক নুক যোনটো পৰিৱেশত আমি বৰ্তমান বহি আছোঁ। নিশ্চয় খুব সুন্দৰ। আৰু আচলতে এই আগতে আমি এটা কথা পাতোঁ, মই মোৰ লগৰৰ লগতো, যে কিতাপৰ দোকানটোতো বহুত আছে কিন্তু কিতাপৰ আড্ডাবোৰ নাই, কিতাপৰ আড্ডা কমিছে। এতিয়া আমাৰ তেজপুৰ বিশ্ববিদ্যালয়ৰ কথা যদি কওঁ, তাত মহামায়া বুলি এখন দোকান আছে, খুব সৰু আটোম টোকাৰী এখন দোকান, যিখনৰ কথা ইয়াত নিৰিবিলিত সন্নিৱিষ্টও হৈছে। তাত আমি সেই কিতাপৰ আড্ডা এটা মাৰিছিলোঁ 2015 চনৰ পৰা। আমি কেইজনমান মানুহ আছিলোঁ, কিন্তু তাত গৈ পেলাই সেই কেতিয়াবা উপন্যাসৰ আড্ডা হওক, কেতিয়াবা পুৰণা কিবা ইতিহাসৰ কথা লৈ পেলাই আড্ডা হওক, এটা আড্ডা আড্ডা মানে সেই আড্ডাবোৰ খুব জৰুৰী। আৰু এনেকুৱা কিতাপ, চাৰিওফালে কিতাপ থকা পৰিৱেশত কিতাপৰ সেই পাতৰ গোন্ধটো লৈ লৈ পেলাই কথা পতাৰ, সেইটো এটা মাদকতাই সুকীয়া, নহয়? গতিকে আমাৰ নগাঁৱৰ মাজমজিয়াত যে এনেকুৱা এখন প্ৰতিষ্ঠান গঢ় লৈছে, আৰু সেইকাৰণে মই নিশ্চয় ধন্যবাদ দিব বিচাৰিম আমাৰ বুকনুকৰ স্বত্বাধিকাৰ বিজিত বৰঠাকুৰদেৱক, গতিকে আমাক এই সুযোগটো দিয়াৰ বাবে। আৰু মই নিশ্চয় ভাবোঁ আগন্তুক দিনত দা বুকনুক নগাঁৱৰ এখন খুব ধুনীয়া আৰু আগশাৰীৰ এখন প্ৰতিষ্ঠান হৈ গঢ়ি ল'ব। হয়, আচলতে পঢ়াৰ পৰিৱেশ, আচলতে মই সোমাই গম পালোঁ আৰু খুব ধুনীয়া এটা পৰিৱেশ সৃষ্টি হৈছে, তাকে জনালোঁ আপোনালোকক। আৰু আকৌ এবাৰ সোধোঁ যে নিৰিবিলিত এটা মানে এটা ডাঙৰ কাহিনী জড়িত হৈ আছে ন, আপোনাৰ ফেচবুকৰ পৰা এইটো আৰম্ভ কৰিলে, তাৰে আপোনাৰ ভাবে নেকি যে এই পাৰ্টকণ, মই সুধিছোঁ, এই পাৰ্টকণ মোৰ জীৱনৰ লগত জড়িত বা আপোনাৰ জীৱনৰ লগত জড়িত? নিশ্চয়, সেইটো অলপমান কিছুমান ক্ষেত্ৰত হয় যে সন্ধ্যাৰ ঘৰৰ কিছুমান পৰিৱেশ দেখুওৱা হৈছে, ককাক আইতাকৰ মাজৰ খুব মৰমৰ, খুৰা খুৰীয়েকৰ মাজত থকা, বা সেই বস্তু কিছুমান অকণমান মোৰ লগত জড়িত হয়। কাৰণ সন্ধ্যাহঁতৰ গাঁৱৰ ধৰি লওক যিখন ৰাস বা ভাগৱত পাঠ দেখুওৱা হৈছে, সেই ৰাসখন আমাৰ খুব আপোন আৰু চিনাকি ৰাস। আৰু সেইটো মই বুলিয়ে নহয়, তুমি নগাঁৱৰ হয়, নগাঁৱৰ মানুহ এজনে দেখাৰ লগে লগে সেইখন আপোন আপোন লাগিব। কাৰণ আমি হয়তো চাগে তেজপুৰতো কৰে বা তেজপুৰ মৰিগাঁৱতো হয়তো কৰে, যে আমি সেই ব্ৰজাৱলীত কৰোঁ, নহয়, ৰাস। বাকী উজনিৰ ফালেতোতো আমাৰ অসমীয়াত, সম্পূৰ্ণ অসমীয়াত ৰাস কৰে বা ভাওনা কৰে, বা নামনিৰ ফালে মৃন্ময় ৰাস হয়। কিন্তু নগাঁৱত বা মৰিগাঁৱত বা তেজপুৰত, তেজপুৰত অৱশ্যে আজিকালি কিছুমানত আকৌ অসমীয়াতো কৰে, সেই হেৰিত কৰা হয় ৰাসখন, ব্ৰজাৱলীত কৰা হয়। বিশ্বনাথ চাৰিআলিৰ কথা কোৱা হৈছে, বিশ্বনাথ চাৰিআলিৰো সেই ৰাসখন মই চোৱা নাই, কিন্তু মই বিভিন্নজনৰ পৰা গম পাইছোঁ, চোৱা মানে মই লাইভ চোৱা নাই, কিন্তু ভিডিঅ' চিডিঅ' চাইছোঁ, তেওঁলোকেও সেই বহুতত সেই ব্ৰজাৱলী ভাষাটো ব্যৱহাৰ কৰে। গতিকে মই সৰুৰে পৰা যিখন ৰাস দেখি আহিছোঁ, সেইখনেই মই ইয়াত অংকন কৰিবলৈ চেষ্টা কৰিছোঁ, মহাৰাসৰ খোলৰ চেৰৰ পৰা আৰম্ভ কৰি ৰাস গীতসমূহলৈকে। কাৰণ আমাৰ মধ্য অসমৰ ৰাস গীতৰ সুৰটো অকণমান আকৌ বেলেগ হয়, নহয়? কথা চথাবোৰ অকণমান বেলেগ হয়। গতিকে সেইখিনিত অকণমান মই ক'ৰবাত নিজক হয়তো নিজৰ অভিজ্ঞতাৰ পৰা বা নিজক ক'ৰবাত ৰাখিছোঁ, তাৰমানে সেইখিনিত। বাকী গোটেইখিনি এটা মিশ্ৰণ, ক'ৰবাত যদি মই আছোঁ, ক'ৰবাত মই লগ পোৱা কিছুমান মানুহ আছে, বা ক'ৰবাত আকৌ মোৰ প্ৰত্যাশা বা মোৰ কল্পনা জড়িত হৈ আছে, গতিকে তেনেকুৱা। হয়, আচলতে আৰু এটা কুৱেশ্যন সোধোঁ, সেইটো অকণমান টপিকটো বেলেগ হ'ব পাৰে কিন্তু ইয়াৰ লগত জড়িত, যিহেতু তুমিও যুৱ চাম, আমিও যুৱ চাম, যে কিবা ডিফাৰেঞ্চ দেখা যায় নেকি যে এই আগৰ দিনৰ প্ৰেম আৰু বৰ্তমান দিনৰ প্ৰেম, বা দেউতাহঁতৰ দিনৰ যোনটো যোনটো প্ৰেমৰ গাঁথনি আছিলে, এতিয়া বৰ্তমান দিনৰ যোনটো প্ৰেমৰ গাঁথনি, ইয়াত ডিফাৰেঞ্চ এটা পোৱা নেকি বাৰু, যিহেতু লিখা পঢ়াৰ লগত জড়িত, সেইটো অকণমানটো চোৱা হয়েই? অভিজ্ঞতা একেবাৰে নাই সেইটো ক'ব লাগিব, কিন্তু হয় ক'ৰবাত মানে সকলো বস্তুৰেই মাদকতাবোৰ লাহে লাহে কমি আহিছে বুলিয়ে কয় ন, আমি ক'ৰবাত যান্ত্ৰিক হৈ হৈ গৈ আছোঁ মানুহবোৰ, আমি যে যন্ত্ৰইহে আমাক চলায়, মানুহে যন্ত্ৰ উলিয়াইছিল নিজৰ সুবিধাৰ বাবে, এতিয়া যন্ত্ৰই আমাক ক'ৰবাত চলায় লাগিব,
সময়ৰ লগে লগে সেইখিনি লাগিব কিন্তু মই তথাপিতো এটা বস্তু অন্তৰৰে বিশ্বাস কৰোঁ যে আমি সকলো মানুহেই নহয় গতিকে আমাৰ ভিতৰত সেউজীয়াখিনি এতিয়াও ক'ৰবাত জীয়াই আছেগৈ কাৰণ ইমানখিনি সুবিধা সুবিধা হোৱাৰ পিছতো নহ'লেতো কেতিয়াও সেই কিতাপৰ মাদকতাটো নাথাকিলহেঁতেন যিটো আজিও আছে মানুহৰ মাজত নহয় জানো গতিকে হয় তেতিয়া সেই চিঠিৰ মাজত হয়তো সেই মাদকতাটো আছিল আজি মোবাইলৰ মেছেজকেইটাৰ মাজত সেই মাদকতাটো আছে কিন্তু মানুহৰ সেউজীয়া মনবোৰ এতিয়াও সেউজীয়াই হৈ আছে বুলি ভাবোঁ হয় দুদিনৰ কাৰণে বা অলপ সময়ৰ বাবে তাক এটা যান্ত্ৰিক প্ৰলেপে হয়তো তাক অকণমান মলিয়ন কৰিব পাৰে কিন্তু শেষ কৰি দিব নোৱাৰে আৰু সেই সেউজীয়াখিনি জীয়াই ৰখাটো খুব খুব বেছি জৰুৰী সেই ভাল লগাখিনি সেই ভালপোৱাখিনি জীয়াই ৰখাটো জৰুৰী বাকী সময়ৰ লগত পৰিৱৰ্তন হ'বই লাগিব কিন্তু আমি চাব লাগিব সেই পৰিৱৰ্তনটো যে ভালৰ বাবে হয় ৰূপান্তৰ হয় যাতে সেই পৰিৱৰ্তনটো বেয়াৰ বাবে যাতে নহয় গতিকে সেইটোৱে ক'ম হয় আচলতে শুনি আছিলোঁ আচলতে নিৰিবিলি আৰু আজি সাক্ষাৎ লগ পালোঁ আৰু সেই নিৰিবিলিৰ ওপৰতে দুআষাৰমান কথা পাতিলোঁ আচলতে যোনদৰে 10-15 মিনিট আচলতে 10-15 মিনিট আমি নিৰিবিলিৰ লগতে তেওঁৰ জীৱন আনুষংগিক কথাও পাতিলোঁ আৰু শেষত কি ক'ব অসমবাসী ৰাইজক প্ৰথমে এইটোৱে ক'ম যে সকলোৱে নিৰিবিলি আদৰি লৈছে নিশ্চয় মোৰ সেইটো খুব মোৰ কাৰণে গৌৰৱৰ কথা বা মোৰ কাৰণে ক'ৰবাত সপোন যেন লগা কথা এটা সংস্কৰণ শেষ হৈ যোৱাটো কিন্তু যিসকল নতুনকৈ বহুতে মোক এনেদৰে মেছেজ কৰে যে মই জীৱনত প্ৰথম মই নিৰিবিলিয়ে পঢ়িছোঁ ক্লাছ 19ৰ ল'ৰা ছোৱালীয়েও কয় বা হেৰিও কয় গতিকে যিসকলে সেইধৰণে কৈছে যে মই তেওঁলোকক এটা অন্ততঃ অনুৰোধ কৰিম যে ঠিক আছে আপোনালোকে নিৰিবিলিৰে আৰম্ভ কৰিছে কিন্তু মই মোৰ সাৰ্থকতা সেইখিনিতহে হৈছে বুলি ভাবিম যেতিয়া আপুনি নিৰিবিলিখনৰ পিছত মনোঠ মুখৰ হৃদয়খন তুলি ল'ব নিৰিবিলিখনৰ পিছত আপুনি অন্তৰীপখন তুলি ল'ব নিৰিবিলিখনৰ পিছত অনুৰাধাৰ দেশখন তুলি ল'ব আমাৰ অসমীয়া সাহিত্য খুব ধুনীয়া খুব সুন্দৰ আৰু খুব বেছি চহকী আমি এই ক্ষেত্ৰত গতিকে সেইবোৰো এক্সপ্ল'ৰ কৰক আৰু কিতাপ ভাল পাওঁ কিতাপৰ মাজত জীয়াই থাকক কাৰণ কিতাপে মানুহ জীয়াই ৰাখে কিতাপে আজিৰ দিনবোৰ ইমান বেছি বেয়া হৈ গৈছে হতাশা হওক বা ইমান নিৰাশাই আমাক আগুৰি ধৰিছে আৰু সেই সময়খিনিত কিতাপতকৈ প্ৰিয় সংগী বা কিতাপতকৈ উৎকৃষ্ট সংগী আৰু কোনো নাই বুলি ভাবোঁ মই গতিকে যন্ত্ৰ আমাক লাগিবই যান্ত্ৰিকতা আমাৰ জীৱনৰ অংগই স্বৰূপেই হৈ গৈছে তাৰ মাজতো কিতাপবোৰ জীয়াই থাকক কিতাপ ভাল পোৱা মানুহ জীয়াই থাকক গতিকে কিতাপ পঢ়ি থাকক আৰু ভালে থাকক হয় সেইটোৱে আছিল আজিৰ ভিডিঅ' যদি ভিডিঅ' চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যদি নিৰিবিলি ভাল পায় যদি নিৰিবিলি পঢ়িছে তেন্তে ভিডিঅ'টো লগৰ সমনীয়া মাজত শ্বেয়াৰ কৰি দিব আৰু আহি আছো এটা অন্যতম ব্যতিক্ৰম ভিডিঅ'ৰ সৈতে তেন্তে আজি এইটো ভিডিঅ'ৰ পৰা সামৰিছোঁ ধন্যবাদ বুকনুকৰ আইডিয়াটো তাৰমানে ৱেষ্টত থকা যিটো মানে কি কয় বুক কেফে বুলি যিটো কয় য'ত মানে কিউৰেটেড বুক ষ্ট'ৰ যিটো কয় ইণ্ডিপেণ্ডেণ্ট বুক ষ্ট'ৰ বুলিও কয় তাত মানে কেনেকুৱা হয় যে কিতাপ বাছি দিয়াৰ মানুহ থাকে যেনেকৈ আমি কাপোৰৰ দোকান এখনলৈ গ'লে আমাক যথেষ্ট সময় দিয়ে মনোযোগ দিয়ে আৰু আমি আমাতকৈ তেওঁলোকে কাপোৰৰ বিষয়ে বেছিকৈ জানে এতিয়া ধৰি লওক সৰুৰ পৰা যেতিয়া কিতাপ পঢ়িবলৈ লৈছিলোঁ তেনেকুৱা কিতাপৰ দোকানীয়ে মানে মোক গাইড কৰিব পৰা নাছিল কিন্তু তেতিয়া মই ভাবিছিলোঁ যে প্ৰফেচাৰ এজনৰ পৰাহে কিতাপৰ কথা কিয় জানিম চ' সেই তেনেকুৱা ধৰণৰ ধাৰণাৰ পৰাই তাৰমানে বুকনুকৰ আইডিয়াটো আহিছিলে সৰুৰে পৰা মানে কিতাপ বেচাৰ বা কিতাপ লোকক বাছি দিয়াৰ সেইটো বস্তু আছিলে আৰু সেইটোৰে এক্সটেনশ্যন তাৰমানে বুকনুক প্ৰথমতে চলাচলৰ ভিতৰত কৰিছিলোঁ তাৰপিছত জইণ্টলি কৰিছিলোঁ আৰু এতিয়া তাৰমানে ঘৰলৈ আনিছোঁ ঘৰলৈ আনিলে তাৰমানে আৰু বেছি ডাঙৰকৈ কৰা আৰু তাৰমানে বহু ক্ষেত্ৰত তাৰমানে ভালকৈ বহা বা মানুহক সহায় কৰি দিব পৰা বা ইয়াত সেই কেফেৰ আইডিয়াটো সৰু সুৰাকৈ কৰা যাব এক্সটেণ্ড কৰা যাব বা মানে অন্যান্য সুবিধাবিলাকো থাকিব আৰু বিশেষকৈ ৰাইটাৰৰ সুবিধা হোৱাকৈও কিছুমান কাম কৰিব পাৰি যে আমি ৰাইটাৰসকলে গৱেষণা কৰিবলৈ হ'লে বহু ক্ষেত্ৰত মানে মই নাম নোকোৱাকৈ ক'ব পাৰোঁ যে বহুত ৰাইটাৰক তাৰমানে ধৰি বা তেওঁলোকে ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰিব লাগে কিতাপ বিচাৰিব লাগে সেই কিতাপবিলাক বাছি দিয়াত বা বিচাৰি দিয়াত বা আউট অফ প্ৰিণ্টো কিতাপো হ'ব পাৰে তেনেকুৱাবিলাক কৰাত মানে বহু ক্ষেত্ৰত মানে লেখককো সুবিধা কৰিব পৰা যায় পঢ়ুৱৈটোতো হয়েই বা যিবিলাক মানে ধৰি লওক গ্ৰয়িং আপ ইয়েৰ্ছত মানে ইয়ং ভাল ৰিডাৰক চোকা ৰিডাৰক মানে কিতাপ কেনেকৈ বাছি দিম যে কোনোবাই যদি বিচাৰে যে মই মানে ফৰাচী গল্প পঢ়িম ফৰাচী উপন্যাস পঢ়িম সেইবিলাক আমি কেনেকৈ বাছি দিম যে একেজন মানুহেই কাপোৰৰ দোকানত বিভিন্ন কাপোৰৰ বিষয়ে ক'ব পাৰে একেজন মানে কিতাপৰ দোকানীয়েই তাৰমানে একেটা সময়তে বহুত ধৰণৰ কিতাপ সি অসমীয়া কিতাপ পঢ়িব পাৰে বঙালী কিতাপ পঢ়িব পাৰে সি অনুদিত মানে ইংৰাজী কিতাপ পঢ়িব পাৰে জাৰ্মান বা ফৰাচী বা যিকোনো ভাষাৰ পৰা চ' সকলো ধৰণৰ কিতাপৰ বিষয়ে পাঠকজনৰ প্ৰয়োজন অনুসাৰে বাছি দিয়াটো এইটো কাষ্টমাইজ যিটো কথা এইটো নহয় যে মই এই কিতাপখন বেচিলে লাভ হ'ব
সেইটো নহয় যে পাঠকৰ প্ৰয়োজন হোৱাকে তেনেকুৱা কিতাপ বাছি দিয়া বা তাত সহায় কৰা বা ৰাইটাৰ হিচাপে গ্ৰ' কৰাৰ ক্ষেত্ৰতো বা পঢ়ুৱৈ হিচাপে গ্ৰ' কৰাৰ ক্ষেত্ৰতো তাৰমানে আমি সহায় কৰিব পাৰোঁ। এইটো ৱেষ্টত খুব হেৰি আছে আৰু তাৰমানে আমি কলিকতাৰ সেই কফি হাউচৰ কথাটো পাওঁ য'ত মানে একেটা সময়তে ৱেষ্টত তাৰমানে 18th century তাৰমানে কফি হাউচেছবোৰ আছিলে। আমি যে এতিয়া কিটকেট খাওঁ সেই কিটকেটটো আচলতে এটা বিখ্যাত কফি হাউচ আছিল য'ত ডক্টৰ জনছন আৰু বিভিন্ন ৰাইটাৰবিলাকে আহি আড্ডা মাৰিছিল আৰু আড্ডাত তাৰমানে তেওঁলোকে টেকনিকেলি কথা পাতিছিল যে তাৰমানে এই কিতাপখন লিখি থাকোঁতে বা এই প্ৰবন্ধটো লিখি থাকোঁতে মই এনেকুৱা অসুবিধা পাইছোঁ যে এই অসুবিধাটো অতিক্ৰম কৰিবলৈ কি কৰিব পাৰোঁ। সেই একেধৰণৰ ৰাইটাৰখিনিয়ে তেওঁলোকে ডিছকাছ কৰি পেলাই তাৰমানে তাত চলিউশ্যন দিছিল। চ' তেনেকুৱা ধৰণৰ এটা পৰিৱেশ আৰু প্ৰথম কথাটোৱেই তাৰমানে প্ৰফেচনেলিজিমটো থাকিলেও একেটা সময়তে তাৰমানে খালী ব্যৱসায়িক কথাটোৱেই নহয় যে অসমীয়া পাঠকো বহাব পাৰি বা অন্যান্য বিশ্ব সাহিত্যৰ লগত পৰিচয় হোৱাৰ কথাটো তেনেকুৱা ধৰণৰ গোটেই সেইটো কথা ভাবি পেলাই মানে আৰম্ভ কৰা হৈছিলে আৰু সেইটো চলাই যাম আৰু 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 কিতাপ পত্ৰ অনা যাব বিভিন্ন ধৰণৰ কিতাপ মূলতঃ তাৰমানে তিনিটা ভাষাৰ কিতাপ অসমীয়া বঙালী আৰু ইংৰাজী সেইটোৰ যোগেদিয়ে বিশ্ব সাহিত্যৰ লগত পৰিচয় হোৱাৰ এটা প্ৰয়াস সেইটো হয়। তেন্তে আহিব নগাঁও আমলপতি থকা দা বুক নুক পঢ়িব চাব আৰু পৰিৱেশটো অধ্যয়ন কৰিব। খুব ধুনীয়াকৈ আচলতে আমাৰ ইণ্টাৰভিউটো শেষ হ'ল আৰু এয়া ওচৰ আছে কৌশিক দা আৰু এটা কৈছে থাকি গৈ আছিল সেই কৌশলটো চেটাৰ সোধা নহ'ল যে ঘৰত কোন কোন আছে। ঘৰত মোৰ মা দেউতা আৰু ভণ্টি আৰু আমি সকলো মোৰ খুৰী আইতা খুৰা ককা ককা আইতা ঢুকালে লগতে খুৰাহঁত আমি সকলো ওচৰে পাজৰে গোটেই আমাৰ বৃহৎ পৰিয়ালটো একেলগে আমি ওচৰে পাজৰে থাকোঁ তাৰমানে একেটাই কেম্পাছ বেলেগ বেলেগ ঘৰ হয়। আমাৰ ইণ্টাৰভিউটো ল'বলৈ হয় যেতিয়া আমাৰ কলেজৰ মানে লগৰ গম পাতিলে সুধিব দিছে যে বিয়া পাতিলে বিয়া পতা নাই ন নাই পতা নাই পৰিকল্পনাও নাই বহু দিনলৈকে যেতিয়া মই গম পাইছো যে ইণ্টাৰভিউটো ল'বলৈ আহিছো এতিয়া মানে এইটো সুধিব দিছে সেইকাৰণে মই এনেকৈ সুধিলোঁ আৰু নাই নাই ঠিক আছে।